হয় কল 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 খাই হয় ভীমৰ সমান বল হয় মই মালৱক কলৰ খেতিৰ কথা কৈছো এজন শিক্ষিত যুৱকে দুশ বিঘা মাটিত মালৱক কলৰ খেতি কৰি যি কৃষি বিপ্লৱ সেই কৃষি বিপ্লৱ আৰম্ভ কৰিছে মই বৰ্তমান উপস্থিত আছো গোচাইগাঁৱৰ আমলাইগুৰিত গোচাইগাঁৱৰ আমলাইগুৰিত এগৰাকী শিক্ষিত যুৱকে এনেদৰে দুশ বিঘা মাটিত মালৱক কলৰ খেতি কৰি যি সেউজ বিপ্লৱ সেই সেউজ বিপ্লৱ আৰম্ভ কৰা দেখা গৈছে মই সেই দৃশ্য আপোনালোকক দেখুৱাইছো মালভককলৰ খেতিৰ মাজত আমি উপস্থিত আছো এই মালভক কল সম্পূৰ্ণ বৈজ্ঞানিক পদ্ধতিত এই খেতি কৰা হৈছে খেতিৰ মাজে মাজে ইয়াতে দেখা গৈছে জলসিঞ্চনৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে আহ বা পুলিসমূহ বৈজ্ঞানিক পদ্ধতিত ইয়াত কৰা হৈছে এনেদৰে কিন্তু আহ যি আহ সেউজ বিপ্লৱ এই সেউজ বিপ্লৱ কৰা আমি আৰম্ভ কৰা আমি দেখা দেখা পাইছো আহ দুশ বিঘা মাটিত যিহেতু মালভোগ কলৰ খেতি কৰিছে এই মালভোগ কলসমূহ আচলতে কিন্তু অসমৰ লগতে বা ভাৰতবৰ্ষৰ লগতে বিদেশতে এই কলসমূহ ৰপ্তানি কৰা হয় আমি কথা পাতিব বিচাৰিম আহ শিক্ষিত যুৱকগৰাকী আছে কৃষকগৰাকী আছে তেখেতৰ লগত দাদা আপোনাৰ নাম নমস্কাৰ মোৰ নাম ৰিজন নাৰ্জাৰী গাঁওটো চৰাইবিল

অসম মানে কেতিয়াবা কি হয় কেতিয়াবা আগত পঞ্চাছ বিঘাত মই এতিয়া পঞ্চাছ লাখৰ ওপৰত বিকিছিলো তাতে খৰচা আছিল আমাৰ যেনিবা সত্ৰ লাখ মান খৰচা গৈছিল আর এতিয়া যে কৰিছো 200 বিঘাত এতিয়া মানে এইটো তো কম এতিয়া ফল ধৰা নাই ধৰিব আৰু মানে তাতে মই ভাবিছো 25000 মানত হ'ব লাগে পার বিঘা খৰচা Actually, my guru color for a daughter logo, come Korea issue. বিজনেচ লাইনতো কাম কৰিছো আৰু খেতি বাঢ়িৰ ক্ষেত্ৰতো কাম কৰি আহিছো দেউতাৰ লগত ত' দেউতাই এটা কৈ গৈছিল মোক মই যেতিয়া মানে আছাম পুলিচ ল'ম বুলি কি কৰিছিলে অলৰেডি মোৰ ইণ্টাৰভিউত পাছো হৈছিল কিন্তু দেউতাই মানা কৰিলে যে যাব নালাগে ঘৰতে ইমান মাটি বাৰী পৰি আছে আহ তুমিতো মোৰ লগত বিজনেচ কৰাই এনেতো ভালেখিনি এতিয়া এক্সপেৰিয়েঞ্চ হৈ গল বিজনেচ কৰি চলক বুলি কৈ গৈছে দেউতাই কৰিছিল আৰু চব এইটো মানে একদম বিজ্ঞানিক পদ্ধতিতে কৰিছিল আলু আলু যোৱাবাৰ এই পয়ত্ৰিশ বিঘা লগাইছিলো ত' এইটো চিপচনা বুলি ভেৰাইটি আছে ত' চিপ্ছ কোম্পানী যিটো চিপ্ছ বনাই আংকেল চিপ্ছ লেচ কিবা কিবি এইবিলাকত চাপ্লাই দিলো আৰু কিবা চাকৰিটো যেনিবা ক'ব গলে অকল নিজৰ সংসাৰ চলোৱাৰ কাৰণে সেই কেতিয়াও মানে নিজৰ চলিবৰ কাৰণেহে কি কৰিব পাৰে কিন্তু এটা যদি খেতিয়ক হয় আপুনি এতিয়া মোৰ ওচৰত পঞ্চাছ ষাঠিজন মাহ লেবাৰ মোৰ আণ্ডাৰত কাম কৰি আছে তো মোৰ লগতে সিহঁতেও মানে ঘৰ চলি আছে সেইটোৱে আৰু বহুত ডিফাৰেঞ্চ আৰু আৰ্নিঙৰ কথাটোতো ক'বই নালাগে যেনিবা চাকৰিত আপুনি কিমান পাব মাহত ক'ব গ'লে এক ডেৰ লাখ টকা হাইচ ইয়াৰ ওপৰততো নাপায় মইতো হিচাপ কৰক এতিয়া এইটো আৰু ধন্যবাদ হয় হয় আচলতে এইগৰাকী শিক্ষিত যুৱকে তেখেতে কৈছে যে আচলতে চাকৰি চাকৰি কৰি যি নিজৰ জীৱনটো আচলতে বিপথে পৰিচালিত কৰাতকৈ নিজে যদি কৃষি কৰ্ম কৰা হয় বা কৃষি কৰ্মত নিজকে জড়িত কৰা হয় বা বৈজ্ঞানিক পদ্ধতিত যদি আমি কৃষি কৰ্ম কৰো তেনেহলে কিন্তু আমি কৃতকাৰ্য় হোৱাৰ সম্ভাৱনা কিন্তু হাণ্ড্ৰেড পাৰ্চেণ্ট থাকিব শতাংশ এশ শতাংশই কিন্তু কৃতকাৰ্য আমি হ'ব পাৰি কাৰণ তেখেতৰ ইয়াতে নিজাব পঞ্চাছ বিঘা মাটি আছে আৰু বাকী ডেৰশ বিঘা মাটি তেখেতে লিজত লৈছে দুই হাজাৰ টকা বিঘা প্ৰতি বছৰে দিব লাগে আৰু তাৰ পিছতে তেখেতে প্ৰতি বিঘা মাটিত তেখেতে পঁচিছৰ পৰা ত্ৰিশ হাজাৰ টকা খৰচ হৈছে এই কল খেতি কৰোতে এক লাখ টকাৰ কৰিব পাৰিব আৰু এই কল তেখেতে অসমৰ লগতে আহ বা ভাৰতবৰ্ষৰ লগতে তেখেতে আন যি ৰাষ্ট্ৰ সেই ৰাষ্ট্ৰতো কিন্তু তেখেতে কল ইয়াৰ ৰপ্তানি কৰি আছে বুলি আমাক জানিবলৈ দিছে আহ তেখেতে এক কথাত কবলৈ গলে উত্তৰ পূব উত্তৰ উত্তৰ পূৰ্বাঞ্চলৰ বা যি অসম বংগ সীমান্তৱৰ্তী অঞ্চল অসম বংগ সীমান্তৱৰ্তী অঞ্চলত কিন্তু তেখেতে যি সেউজ বিপ্লৱ সেই সেউজ বিপ্লৱ আৰম্ভ কৰাৰ কথা আমি ক'ব পাৰি কাৰণ এনেদৰেই তেখেতে দু দুশ বিঘা মাটিত তেখেতে অকল কল খেতি মালভোগ কল খেতিয়ে নহয় তাৰ লগতে কৃষি ক্ষেত্ৰৰ আন আন ক্ষেত্ৰতো কিন্তু তেখেতসকল তেখেতে কিন্তু আহ কৃষি কৰ্ম কৰি আহিছে আৰু তেখেতে কৃতকাৰ্যও হৈছে এইবিলি তেখেতে যেহেতু দুশ বিঘা কল খেতি করেছে আর দুশ বিঘা কল খেতি তেখেতে মুনাফা হব এই ক্ষেত্রত কিন্তু কেছে যে চাকরি এজন ব্যক্তি চাকরি করলে এক লাখের পর দেড় লাখ টাকা পাব কিন্তু আপনি কৃষি ক্ষেত্রতে আপনি চিন্তা করব দুশ বিঘা মাটিত কিমান টাকা তেখেতে লাভবান হব আর তেখেতে আশা করিছে যে সকল যুবক চাকরির পিছত ঘুরি ঘুরি একেবারে হতাশ হয়ে পড়েছে চাকরি পাওয়া নাই তেখেতকলে হতাশ হব নালে তেখেতকলে কৃষি ক্ষেত্রে আগবাড়িয়া হোক আহ বৈজ্ঞানিক পদ্ধতির কৃষি কর্ম তেনে হলে কিন্তু সেখানে স্বাবলম্বী হব পাৰিব হ্যাঁ কিন্তু নিশ্চিত